কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এক ৰোমাঞ্চকৰ দৃশ্য। উদ্যানখনৰ বুঢ়াভাৰ বনাঞ্চলৰ মৰিদীপল নদীত বনৰজালৈ চোঁচা লৈছে এটা বনৰীয়া ম’হে। আগে আগে বনৰজা, পিছে পিছে ম’হ। ম’হটোৰ খেদাত নৈত সাঁতুৰি প্ৰাণ বচোৱাৰ চেষ্টা কৰিলে বনৰজাই। এই দৃশ্য চাই ৰল পৰ্যটকৰ দলে। ইফালে প্ৰকৃতিৰ স্বাভাৱিক ছন্দৰ এই বিনন্দীয়া ছবি চাই পৰ্যটক মুগ্ধ হোৱাৰ সময়তেই কাজিৰঙাৰ কহৰাৰ জনাঞ্চলত বিচৰণ কৰি আতংকৰ সৃষ্টি কৰিছে আন এটা গোনা ম’হে। নিতৌ ঢল পোৱা সংগী বিচাৰি কহৰা বনাঞ্চলৰ দাঁতিকাষৰীয়া জনাঞ্চলৰ হুকুমা আৰু কাজিৰঙা বিলত হাজিৰ হয়হি এই গোনা ম’হটো। ইয়াৰ পিছত ঘৰচীয়া ম’হৰ মাজতেই বিচৰণ কৰি থাকে গোনাটোৱে। এই গোনা ম’হটোৰ বিচৰণক লৈ আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। ইফালে ৰাষ্ট্ৰীয় উদ্যানৰ ঘৰচীয়া হস্তী বাহিনীৰ সহযোগত বনকৰ্মীয়ে গোনা ম’হটো ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ খেদি পঠিয়াবলৈ চেষ্টা চলাই আহিছে যদিও এই পৰ্যন্ত সফল হ'ব পৰা নাই। ইফালে গোনা ম’হটোৰ আক্ৰমণত আহত হৈছে এটা ঘৰচীয়া হাতীও। প্ৰায় এই সঘনাই এইকেইদিন আমি এটা আমাৰ টীম পঠাই থকা হৈছে, এলিফেণ্ট আমাৰ টীম পঠোৱা হৈছে, মিহিমুখৰ টীম গৈছে আজিও, আৰু ৰেঞ্জৰ পৰা আজি টীম গৈছিলে, গৈ ম’হটো মানে আকৌ পাৰ্কৰ ভিতৰলৈ উভতাই ফুটাবলৈ, কিন্তু আমি সক্ষম নহ'লোঁ যিহেতুকে ম’হটো আকৌ ঘূৰি ঘূৰি গৈ সেই হুকুমা বিলত পিনে গুচি যায়গৈ। বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এক ৰোমাঞ্চকৰ দৃশ্য। উদ্যানখনৰ বুঢ়াভাৰ বনাঞ্চলৰ মৰিদীপল নদীত বনৰজালৈ চোঁচা লৈছে এটা বনৰীয়া ম’হে। আগে আগে বনৰজা, পিছে পিছে ম’হ। ম’হটোৰ খেদাত নৈত সাঁতুৰি প্ৰাণ বচোৱাৰ চেষ্টা কৰিলে বনৰজাই। এই দৃশ্য চাই ৰল পৰ্যটকৰ দলে। ইফালে প্ৰকৃতিৰ স্বাভাৱিক ছন্দৰ এই বিনন্দীয়া ছবি চাই পৰ্যটক মুগ্ধ হোৱাৰ সময়তেই কাজিৰঙাৰ কহৰাৰ জনাঞ্চলত বিচৰণ কৰি আতংকৰ সৃষ্টি কৰিছে আন এটা গোনা ম’হে। নিতৌ ঢল পোৱা সংগী বিচাৰি কহৰা বনাঞ্চলৰ দাঁতিকাষৰীয়া জনাঞ্চলৰ হুকুমা আৰু কাজিৰঙা বিলত হাজিৰ হয়হি এই গোনা ম’হটো। ইয়াৰ পিছত ঘৰচীয়া ম’হৰ মাজতেই বিচৰণ কৰি থাকে গোনাটোৱে। এই গোনা ম’হটোৰ বিচৰণক লৈ আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। ইফালে ৰাষ্ট্ৰীয় উদ্যানৰ ঘৰচীয়া হস্তী বাহিনীৰ সহযোগত বনকৰ্মীয়ে গোনা ম’হটো ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ খেদি পঠিয়াবলৈ চেষ্টা চলাই আহিছে যদিও এই পৰ্যন্ত সফল হ'ব পৰা নাই। ইফালে গোনা ম’হটোৰ আক্ৰমণত আহত হৈছে এটা ঘৰচীয়া হাতীও। প্ৰায় এই সঘনাই এইকেইদিন আমি এটা আমাৰ টীম পঠাই থকা হৈছে, এলিফেণ্ট আমাৰ টীম পঠোৱা হৈছে, মিহিমুখৰ টীম গৈছে আজিও, আৰু ৰেঞ্জৰ পৰা আজি টীম গৈছিলে, গৈ ম’হটো মানে আকৌ পাৰ্কৰ ভিতৰলৈ উভতাই ফুটাবলৈ, কিন্তু আমি সক্ষম নহ'লোঁ যিহেতুকে ম’হটো আকৌ ঘূৰি ঘূৰি গৈ সেই হুকুমা বিলত পিনে গুচি যায়গৈ। বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।